হাই বন্ধুসকল, আপোনালোকক আসাম আপডেট ইউটিউব চেনেলটোলৈ স্বাগতম জনালোঁ। মহিলাসকললৈ ভাল খবৰ। বন্ধুসকল, আগৰ ভিডিঅ'ত আলোচনা কৰিছিলোঁ যে প্ৰধানমন্ত্ৰী PMMVY আঁচনিৰ বিষয়ে, প্ৰধানমন্ত্ৰী মাতৃ বন্দনা যোজনা বিষয়ে। প্ৰধানমন্ত্ৰীয়ে লাঞ্চ কৰা PMMVY আঁচনি, যি আঁচনিত 11,000 টকা পাব যিসকল ডেলিভাৰী মানুহ আছিলে। আজি আপোনালোকক দেখাম কেনেকৈ আপোনালোকে এপ্লাই কৰিব ইয়াৰ কাৰণে। আগৰ ভিডিঅ'টোত আমি আলোচনা কৰিছিলোঁ কোনসকলে পাব, কিমান টকা পাব, কেনেকৈ এপ্লাই কৰিব। মই আজি আপোনালোকক ফুল প্ৰচেছ দেখুৱাই দিম, ষ্টেপ বাই ষ্টেপ A to Z কেনেকৈ এপ্লাই কৰিব PMMVY আঁচনিৰ কাৰণে। চাই থাকিব ভিডিঅ'টো শেষলৈকে। আৰু যদি চেনেলটো নতুন আহিছে, ভিডিঅ'টো লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব এনেকুৱা ধৰণৰ আপডেটবোৰ পাই থাকিবলৈ। আৰু যদি আগৰ ভিডিঅ'টো চোৱা নাই চাই ল'ব, মই ডিছক্ৰিপশ্যনৰ লিংকটো দি থ'ম। এই ভিডিঅ'টো চাই থাকিব আপোনালোকে শেষলৈকে। আমি সকলোখিনি কথা অতি কম সময়ৰ ভিতৰতে আলোচনা কৰিম। আপোনালোকে প্ৰধানমন্ত্ৰী মাতৃ বন্দনা যোজনাৰ কাৰণে এপ্লাই কৰিবলৈ হ'লে আপোনালোকৰ মোবাইলৰ যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰিব, তাত চাৰ্চ কৰিব PMMVY NICIN বুলি আপোনালোকে টাইপ কৰিব। টাইপ কৰি চাৰ্চ কৰি দিব। মই চাৰ্চ কৰি আপোনালোকক দেখাই দিছোঁ। এনেকৈ চাৰ্চ কৰি দিব। চাৰ্চ কৰাৰ পিছত এনেকুৱা এখন পেজ মুকলি হ'ব। আপোনালোকে ফাৰ্ষ্ট যিটো পাব PMMVY বুলি, অৰ্থাৎ প্ৰধানমন্ত্ৰী মাতৃ বন্দনা যোজনা বুলি, PMMVY বুলি শ্বৰ্ট ফৰ্মত থাকিব। আপোনালোকে সেই ফাৰ্ষ্ট অপশ্যনটোত ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পিছত এনেকুৱা এখন পেজ অ'পেন হ'ব আপোনালোকৰ মোবাইলৰ। এনেকুৱা এখন পেজ অ'পেন হ'ব। অ'পেন হোৱাৰ পিছত আপোনালোকে ইয়াতে দুটা অপশ্যন দেখিবলৈ পাব। আপোনালোকে দৰকাৰ হ'লে অলপ জুম কৰি ল'ব। ইয়াত দুটা অপশ্যন আপোনালোকে দেখিবলৈ পাইছে। এটা হ'ল ডাউনলোড PMMVY এপছ। আপোনালোকে ইচ্ছা কৰিলে PMMVY এপছো আছে, আপোনালোকে ডাউনলোড কৰি এপ্লাই কৰিব পাৰে বা ডাউনলোড কৰি হবি এক চাব পাৰে। আৰু আটাইতকৈ সহজ হ'ল যিটো ছাইডত আছে চিটিজেন লগ ইন বুলি, সেই অপশ্যনত ক্লিক কৰিব। ৱেবছাইটত আপোনালোকে এপ্লাই কৰি অতি সহজ পাব। আপোনালোকে এপছতকৈ ৱেবছাইটত এপ্লাই কৰি অতি সহজ পাব। আৰু যিসকলে টাইপ কৰিবলৈ দিগদাৰ পায় বা ৱেবছাইটটো গুগলত চাৰ্চ কৰিবলৈ অসুবিধা পায়, সেইসকলে ডিছক্ৰিপশ্যনলৈ যাব, তাত লিংকটো দিয়া থাকিব। আপোনালোকে চিটিজেন লগ ইন যিটো অপশ্যন দেখিছে ছাইডত, সেই অপশ্যনটোত আপোনালোকে ক্লিক কৰি দিব। ক্লিক কৰাৰ পাছত এনেকৈ লগ ইন কৰিবলৈ আহিব। আপোনালোকৰ যিকোনো এটা ফোন নম্বৰ ইয়াত টাইপ কৰি দিব। মই টাইপ কৰি দেখাই দিছোঁ। কোনো লিংক বুলি নহয় যে আধাৰ কাৰ্ডৰ লগত লিংক থকা নম্বৰেই হ'ব, এনেকুৱা নহয়। আপোনালোকে যিকোনো এটা নম্বৰ দিব পাৰে। মই দি আপোনালোকক দেখাই দিছোঁ। নম্বৰটো টাইপ কৰি পেলাই ভেৰিফাই অপশ্যনটো যিটো দেখিছে আপোনালোকে তলত, সেইটোত ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পিছত আপোনালোকৰ মোবাইলত এটা OTP যাব। সেই দেখিছে আপোনালোকে OTP আহিলে, ইয়াত OTPটো ফিল আপ কৰিব। OTPটো ফিল আপ কৰাৰ পিছত যিটো আপোনালোকৰ কেপচা মুখৰ আগত শ্ব' কৰি আছে, সেই কেপচাটো তলৰ বক্সটোত বহাই দিব। এনেকৈ বহাই দিব। আপোনালোকৰ কেপচাটো যিটো আহে চবৰে বেলেগ বেলেগ আহিব। তাৰপিছত আপোনালোকে ভেলিড অপশ্যন যিটো তলত দেখিছে, সেই অপশ্যনটোত ক্লিক কৰি দিব। ক্লিক কৰাৰ পাছত এনেকুৱা এখন আকৌ পেজ মুকলি হ'ব। ইয়াত আপোনালোকৰ ৱেলকাম টু PMMVY ডেছবৰ্ড বুলি এনেকৈ শ্ব' কৰিব। আৰু আপোনালোকে ছাইডত যি তিনিটা লাঞ্চ দেখিছে, তাত ক্লিক কৰিব এপ্লাই কৰিবলৈ। এতিয়া এপ্লাই কৰিব পাৰিব। দৰকাৰ হ'লে অলপ জুম কৰি ল'ব অসুবিধা পালে। ইয়াত যিটো ডাটা এণ্ট্ৰি বুলি অপশ্যন আছে, তাত ক্লিক কৰি দিব। 2 নম্বৰত যিটো অপশ্যন আছে ডাটা এণ্ট্ৰি বুলি, ক্লিক কৰি দিয়াৰ পিছত আপোনালোকে দেখিছে বেনিফিচিয়াৰী ৰেজিষ্ট্ৰেশ্যন বুলি, সেই অপশ্যনটোত আপোনালোকে ক্লিক কৰি দিব। ক্লিক কৰাৰ পাছত এনেকুৱা এখন পেজ অ'পেন হ'ব নতুনকৈ। এইখন মেইন বন্ধুসকল, এইখন আপোনালোকে ভালকৈ ফিল আপ কৰিব লাগিব। এইখন ফিল আপ কৰি ছাবমিট কৰি দিলে আপোনালোকৰ এপ্লাই হৈ যাব। আপোনালোকে এইখিনি ধুনীয়াকৈ ছাবমিট কৰিব লাগিব, ফিল আপ কৰিব লাগিব, ফিল আপ কৰি ছাবমিট কৰিব লাগিব। ইয়াৰ পাছত আপোনালোকে ফৰ্মখন ফিল আপ কৰিব লাগিব। ধুনীয়াকৈ ফৰ্মখন ফিল আপ কৰি দিব। আপোনালোকে অপশ্যনটো ক্লিক কৰিব বেনিফিচিয়াৰী। যদি চেণ্ট্ৰেল গভৰ্ণমেণ্ট বা ষ্টেট গভৰ্ণমেণ্ট এমপ্লয়মেণ্ট হয় বা চৰকাৰী চাকৰিয়াল হয়, আপোনালোকে য়েছ দিব আৰু নহ'লে ন' দিব। তাৰপিছত এপ্লাইং ফৰ আপোনালোকে কোনটো কাৰণে এপ্লাই কৰিব, ফাৰ্ষ্ট চাইল্ড প্ৰথম শিশুটোৰ কাৰণে নে ছেকেণ্ড শিশুটোৰ কাৰণে, প্ৰথম শিশুটোৰ কাৰণে নে ছেকেণ্ড ছোৱালী শিশুটোৰ কাৰণে, আপোনালোকে যিটো হয় তাত টিক মাৰ্ক কৰিব। মই এনেই আপোনালোকক দেখাই দিছোঁ ফাৰ্ষ্ট চাইল্ডত ক্লিক কৰি। তাৰপিছত আপোনালোকে নাম্বাৰ অফ লিভিং চিলড্ৰেন দেখিছে, ইয়াত ক্লিক কৰিব। আপোনালোকৰ ল'ৰা ছোৱালী কেইটা
বৰ্তমান আপোনালোকে সেইটো অপশ্যনত ক্লিক কৰি দিব এনেকৈ কৰি ইয়াৰ পিছত আপোনালোকে সকলোখিনি ফিল আপ কৰি দিব নেম দিব আধাৰ কাৰ্ড নম্বৰ দিব ডেট অফ বাৰ্থ দিব এজ দিব কেটেগৰী নেম দিব মোবাইল নম্বৰ দিব এলিজিবিলিটি প্ৰুফ দিব ইয়াত আপোনালোকে কি এলিজিবিলিটি আপোনালোকৰ কি ডকুমেণ্টছ আছে ইয়াত আপোনালোকে সিলেক্ট কৰি দি দিব ইয়াত আপোনালোকৰ যদি জব কাৰ্ড আছে জব কাৰ্ড দি দিব ই শ্ৰম কাৰ্ড থাকিলে ই শ্ৰম কাৰ্ড দিব আইনসমান ভাৰত থাকিলে আইনসমান ভাৰত থাকিলে আইনসমান কাৰ্ড দি দিব অপশ্যনটো ট্ৰিক কৰি দিলে হয় আৰু আইনসমান কাৰ্ড সকলোৰে থাকে বা বিপিএল যদি ৰেচন কাৰ্ড আছে আপোনালোকৰ ৰেচন কাৰ্ড দি দিব বিপিএল ৰেচন কাৰ্ড আৰু আইনসমান ভাৰত এই দুটা কাৰ্ড সকলোৰে থাকে আপোনালোকে যিকোনো এটা ট্ৰিক মাৰ্ক কৰি দিব যিটো আপোনালোকে দিব বিচাৰে মই ধৰক বিপিএলটোকে কৰি দিছোঁ বিপিএল ৰেচন কাৰ্ড তাত ক্লিক কৰি দিলোঁ দিয়াৰ পিছত ইয়াত আপোনালোকে আইডেণ্টিটি নাম্বাৰ যিটো নম্বৰ থাকে আপোনালোকৰ নম্বৰটো ভৰাব লাগিব আইনসমান কাৰ্ড হওক বা ৰেচন কাৰ্ডৰ যিটো নম্বৰ থাকে আপোনালোকে ইয়াত দিব দিয়াৰ পিছত আপোনালোকে ফটো মাৰি যিটো ডকুমেণ্টছ দিয়ে ধৰক আপোনালোকৰ যদি ৰেচন কাৰ্ডখন দিয়ে ৰেচন কাৰ্ডখন আপোনালোকে ফটো মাৰি গেলেৰী পাই ইয়াত চুজ ফাইল কৰি আপলোড কৰি দিব এনেকৈ ক্লিক কৰিব ক্লিক কৰি পেলাই আপোনালোকে গেলেৰী প্ৰথমতে ফটো মাৰি ল'ব তাৰপিছত গেলেৰীৰ পৰা আপলোড কৰি দিব ইয়াত আপলোড কৰি দিয়াৰ পিছত আপলোড কৰা হৈ যাব আৰু ইয়াত আপোনালোকে চাওক MCP কাৰ্ড ডিটেইলছ MCP কাৰ্ড বুলি আপোনালোকক সাব চেণ্টাৰৰ পৰা এখন কাৰ্ড দিয়া হয় আপোনালোকে সকলোৱে জানে যিসকলৰ শিশু হৈছে বা ডেলিভাৰী হৈ আছে সেই কাৰ্ডখনত সকলো ডকুমেণ্টছ লিখা থাকে এইখিনি আপোনালোকে ইয়াত ভৰাই দিব ডেট অফ বাৰ্থ সকলোখিনি ভৰাই দিব এইখিনি আপোনালোকে জানে নাম্বাৰ অফ চিলড্ৰেন বৰ্ন ইন দিছ প্ৰেগনেঞ্চি আপোনালোকে এইখিনি ক্লিক কৰি দিব ইয়াত সকলোখিনি আপোনালোকে ক্লিক কৰি দিব আপোনালোকৰ মতে আৰু ইয়াত বাকীখিনি যিখিনি আগত কৰিছিল সেইখিনি কৰা থাকিব এড্ৰেছখিনি আপোনালোকে এড্ৰেছটো আকৌ ক্লিক কৰি ইয়াত আকৌ এড্ৰেছটো ভৰাই দিব ভৰোৱাৰ পিছত আপোনালোকৰ পিন কোডটো ইয়াত ভৰাই দিব পিন কোডটো কিমান হয় আপোনালোকে ইয়াত ভৰাই দিব তাৰপিছত আপোনালোকৰ অংগনবাদী কেন্দ্ৰ কোনটো হয় অংগনবাদী কেন্দ্ৰ নামটো কি হয় আপোনালোকে ইয়াত সিলেক্ট কৰিব সিলেক্ট কৰি আপোনালোকৰ যিটো অংগনবাদী চেণ্টাৰৰ নাম হয় গাঁওখনৰ নাম প্ৰথমতে থাকিব আপোনালোকৰ সেইটোতে ক্লিক কৰি দিব আপোনালোকে এইখিনি শুদ্ধকৈ কৰি ল'ব মই আপোনালোকক এনে কৰিহে দেখাইছোঁ যি টি মই ভৰাই আপোনালোকক দেখাই দিছোঁ কেনেকৈ কৰিব মোৰ কোনো তেনেকুৱা নাই কৰিবলগীয়া মই আপোনালোকক দেখাবৰ কাৰণে যি টি ভৰাই কৰি দিছোঁ ইয়াত সকলোখিনি ফিল আপ কৰি এবাৰ আপোনালোকে চেক কৰি ল'ব সকলোখিনি শুদ্ধ হৈছে নাই সকলোখিনি ফিল আপ কৰি সাবমিট যিটো অপশ্যন দেখিছে তলত সাবমিট অপশ্যনটোত আপোনালোকে ক্লিক কৰি দিব মই যেটো সাবমিট অপশ্যনটোত ক্লিক কৰিব নোৱাৰো মই ফিল আপ কৰা নাই আপোনালোকে ফিল আপ কৰি সাবমিট অপশ্যনটোত ক্লিক কৰি দিলে একনলেজমেন্ট ৰিসিপ্টটো আপোনালোকৰ লগালগ ডাউনলোড হৈ যাব এনেকৈ অতি সহজতে আপোনালোকে প্ৰধানমন্ত্ৰী মাতৃ বন্দনা যোজনাৰ কাৰণে এপ্লাই কৰিব পাৰিব বন্ধুসকল ভিডিওটো ইমানেই আছিল যদি কিবা সুধিবলগীয়া হয় কমেন্ট কৰি জনাব যদি ভিডিওটো চাই ভাল পালে লাইক কৰিব আৰু কনফিউজ নহব বন্ধুসকল আপোনালোকে সব কৰি যাব সকলোখিনি কিবা কনফিউজ হলে আপোনালোকে কমেন্ট কৰিব নিশ্চয় মই কমেন্টৰ উত্তৰ দিম যদি চাই ভাল পালে লাইক এটা কৰিব আৰু এনেকুৱা ধৰণৰ আপডেটবোৰ পাই থাকিবলৈ XYZ আপডেট পাবলৈ অসমৰ সকলো আপডেটবোৰ পাই থাকিবলৈ আমাৰ আসাম আপডেট ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব ধন্যবাদ জয় আই অসম